হয় আজি মহালয়া উপলক্ষে শিবসাগরতো অগণন ভক্তপ্রাণ রাইজ পুয়তি নিশাৰ পৰা ওলাই আহিছে আৰু ইয়া মই দেখাইছো শিবসাগরৰ বৰ্তমান দলমুখ চাৰিআলি পৰিৱেশ দলমুখ চাৰিআলিৰ পৰা শিবসাগরৰ সাৰ্বজনীন উৎসৱ কমিটি উলিয়াইছে এক যাত্ৰা ইয়াত সমদল উলিয়াইছে আৰু শান্তি সম্প্ৰীতি কামনা কৰিছে ইয়া মই দেখাইছো আজি বিশ্বাস কৰে যে মই আজি আজি মধ্যলৈ নামি আহিছে মা দুর্গা আৰু এই ধৰণে এক সমদল উলিওৱা হৈছে মই সেই প্ৰথমে এটা দৃশ্য দেখাব বিচাৰিছো ইয়াৰ প্ৰতীকীৰ ৰূপত পাৰ্বতী ইয়াত আছে শিৱ পাৰ্বতী প্ৰতীকীৰ ৰূপত তেওঁলোকে লৈ ইয়াত সমদল উলিওৱা হৈছে ইয়াৰ হৈছে এক মনোরম দৃশ্য শিবসাগরের শহর এই ধরনের মহালয় উপলক্ষে কি কব স্মিতাত্মিকা অর্ধমাত্রা স্মিতা নিত্যা জ্ঞানুষ্টরিয়া বিশেষতঃ ত্বমেব শাশ্বত সাবিত্রী ত্বং দেবী জননী পরা আৰু বিভিন্ন গৰাকী আহিছে আমি জানিব বিচাৰিম ক'ৰ পৰা আহিছে বাইদেউ আমি আহি হয় আজি মহালয়াত আমি আহিছো দেৱী পূজা কাৰণে সবে ইয়াত কি কামনা কৰিব আজি কামনা কৰিছো সকলোৰ ভাল থকাৰ কাৰণে কামনা কৰিছো আমি সকলোৱে ভালে থাকক সেয়াই কামনা কৰিছে আৰু বিভিন্নজন আহিছে বাইদেউ ক'ৰ পৰা আহিছে আজি দিনটো মানে আমাৰ আনন্দ দিন আজি পৰা দুৰ্গা পূজা আৰম্ভ হৈছে মহালয় আজি আমাৰ সবাই ভালো থাকক এইটোৱে কামনা কৰিছো সকলোৱে ভাল হওঁতে কামনা কৰিছে সকলোৱে ইয়াৰ মই দেখাইছো শিৱসাগৰৰ দৃশ্য শিৱসাগৰ ৰাজপথত এই ধৰণে অগণন ভক্ত ওলাই আহিছে শোভাযাত্ৰা উলিয়াইছে ক'ৰ পৰা আহিছে আমলাপট্টি কি ক'ব আজি মা দুৰ্গা মা দুর্গা পূজা ভালে লাগিছে আহিলে মানুহৰ সমাগম শিৱসাগৰত মহালয় উপলক্ষে এই ধৰণেই উলিওৱা হৈছে মই পুনৰ দেখুৱাইছোঁ ভাষ্য ল'বলৈ চেষ্টা কৰিম যিহেতু এই দিনটোলৈ বাট চাই থাকে সকলো ইয়াৰ কি ক'ব আমাৰ আজি মহালয়া এই মহালয়াত আমি সকলোৱে মিলি পেলাই আজি মহালয়া হেৰি কৰিছোঁ উদযাপন কৰিছোঁ আমাৰ শিৱসাগৰ সৰ্বজনীন দুৰ্গা উৎসৱ কমিটিৰ হৈ পেলাই সকলোৱে এই মহালয়া উদযাপন কৰিছোঁ আজি এটা ভাল দিন আমি সবে এই পৰবটো মানি চলিব লাগিব হয় সকলোৱে আজি এই শুভ খণ্ডন মহালয়াত আজি অংশ লৈছে এই যি সমদল মহালয় পক্ষে উলিওৱা হৈছে আৰু সমাজৰ পৰা যাতে শান্তি সমাজত অটুট থাকে সম্প্ৰীতি অটুট থাকে অপায় অমংগল দূৰ হয় অপশক্তি নাশ হয় সেয়া কামনা কৰিছে